জনপ্ৰতিনিধিৰ বিৰুদ্ধে কিয় বুজাৰিছে এখন গাঁৱৰ ৰাইজে প্ৰতিশ্ৰুতি আশা প্ৰদান কৰিয়েই দায়িত্ব সামৰিলে জনপ্ৰতিনিধিয়ে কলাইগাঁও হাবি ভাঙা পথৰ ওপৰত থকা ভঙা কালভাৰ্টে জিয়াটো ভোগাইছে গাঁওখনৰ ৰাইজক তিনি বছৰে পথৰ ওপৰত থকা ভঙা কালভাৰ্টৰ নিৰ্মাণৰ ব্যৱস্থা কোনো এজন জনপ্ৰতিনিধিয়ে নকৰাক তাকে লৈ ক্ষোভিত হৈ পৰিছে স্থানীয় লোকসকল ৰাইজৰ অভিযোগ স্থানীয় বিধায়কগৰাকীয়ে প্ৰতিশ্ৰুতি আৰু আশ্বাস প্ৰদান কৰিয়েই দায়িত্ব সামৰিলে আনহাতে ইয়াৰ সমান্তৰালভাৱে স্থানীয় সাংসদ আৰু কাৰ্যবাহী সদস্যগৰাকীয়েও বিষয়টো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে বিভাগীয় কৰ্তৃপক্ষৰ হেমাহি তথা জনপ্ৰতিনিধিৰ মাহিয়াই দৃষ্টিৰ বাবে ৰাইজে দুৰ্ভোগ ভোগ কৰিবলগীয়া হৈছে সেয়ে চৰকাৰলৈ গাঁওবাসীৰ আহ্বান শীঘ্ৰে কালভাৰটো মেৰামতিৰ ব্যৱস্থা কৰি যাতায়াত সুচল কৰি দিবলৈ ৰাইজে অনুৰোধ জনাইছে আজি আপোনালোকৰ জ্ঞাতে পাই আমি কিছু কিছু হ'লেও আনন্দিত হৈছোঁ যে আমাৰ দুখৰ বেদনা বুজ ল'বলৈ কোনোবাটো কোনোবা আহিছে আমি বহুত মানুহ মাতিছোঁ পি ডাব্লিউ ডি ডিপাৰ্টমেণ্টৰ মানুহ ইঞ্জিনিয়াৰ অফিচাৰ চবে আহিলে আহি চালে এইটো বানপানী ভাঙিছে আমি ভঙা নাই ৰাইজে ভঙা নাই ডিপাৰ্টমেণ্টে কাম কৰিছে সৰুকৈ বনাইছে কালভাৰ যোনখিনিত আপোনাৰ প্ৰায় 20-25 ফুট 30 ফুটৰ এটা কালভাৰ লাগিছে তাতে দিছে 12 ফুটৰ এটা কালভাৰ তেওঁলোকে গাফিলতে আজি ৰাইজে দুৰ্ভোগ ভুগিব লগা হৈছে তথাপিও আমি সেইখিনি এই আওকাণ কৰি যে যিহেতু আমাৰ কষ্ট হৈ আছে আমি বিচাৰি আছোঁ যে আমাৰ ইয়াতে কালভাৰটো আকৌ হ'ব লাগে কিন্তু দুৰ্ভাগ্যৰ বিষয় এয়ে যে এই জনপ্ৰতিনিধিসকলো আমাৰ প্ৰতি অলপমান যেন সেৱা প্ৰতিপন্ন কৰি যে আমাক যাতে অলপ মাহী মাহৰ চকুৰে যাতে আমাক চাই আছে তেনেকুৱা আমাৰ অনুভৱ হৈ আছে কাৰণ বেলেগ বেলেগ অঞ্চলতো বানপানীয়ে ৰাস্তা ঘাট পদূলি ভাঙা দেখা পাইছোঁ আজি এই কালভাৰটো ভাঙি যোৱাৰ প্ৰায় 3 বছৰ পাৰ হৈ গ'ল কিন্তু ইয়াতে এতিয়ালৈ কোনো এজন বিধায়ক কোনো এজন আমাৰ এম চি এল এ কোনো এজন আমাৰ এম পি বিশেষকৈ এম পিটো মহোদয় কোনোদিনে অহা নাই এই অঞ্চলত কিন্তু কোনো অহা নাই আমাৰ স্থানীয় প্ৰতিনিধিসকলো অহা নাই আমি বহুত দুখ বেদনাত আছোঁ যে এই এনেকুৱা এটা গুৰুত্বপূৰ্ণ ৰাস্তা এইটো চাওক পি ডাব্লিউ ডি চি চি ব্লকৰ ৰাস্তা বনাইছে ইমান কোটি কোটি টকা খৰচ কৰি ৰাস্তাটো বনাই যদি মাজত কালভাৰটো নাথাকে যে কি হ'ল এইটো ৰাজ্যৰ পইচা আমি এইবিলাকো ক'ব যোৱা নাই আমাৰ মূল উদ্দেশ্য হ'ল এতিয়া যে আমাৰ স্কুলৰ ল'ৰা ছোৱালী পেলাই যে শান্তিমতে যাব পাৰে পৰীক্ষা আহি আছে সন্মুখত যাতে তাৰ আগতে আমাৰ কামখিনি হয় তাৰে আমি এটা আহ্বান জনাইছোঁ যাতে আসাম গভমেণ্টে অসম গভমেণ্টে আমাক এইটো পূৰণ কৰি দিয়ে আমাৰ এই কালভাৰটো বনাই দিয়ে যাতে আমাৰ ল'ৰা ছোৱালীখিনি এই বেপাৰ বাণিজ্য কৰা মানুহখিনি ঠেলাই এখন যাব নোৱাৰে এটা গাড়ী যাব নোৱাৰে আমি প্ৰায় 8 কিলোমিটাৰ ৰাস্তা ঘূৰি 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 1 বছৰ যদি ধান লৈ যাব লাগে 8 কিলোমিটাৰ ৰাস্তা ঘূৰি যাব লাগে আমি বহুত দুখত বেদনাত আছোঁ আমি আপোনালোকৰ জৰিয়তে অসম চৰকাৰক এইটোৱে আহ্বান জনাব বিচাৰিছোঁ আমাৰ এই কালভাৰটো সোনকালে মেৰামতি কৰি যাতে ঠিক কৰি দিয়ে তাৰে প্ৰতি আমি আশা ৰাখিছোঁ হয় চাওক 3টা বছৰ আগতে এইখন দলঙৰ ভাঙি গৈছিলে আৰু 3 বছৰ আগতে আমাক যি আমাৰ বৰ্তমান বিধায়ক কলাগাঁও সমষ্টিৰ বিধায়ক ডাঙৰীয়াই কিন্তু আমাক প্ৰতিশ্ৰুতি দিছিলে যে অতি সোনকালে এই দলঙৰ কাম হ'ব তেখেতে আপোনালোকে যোৱা কিছুদিন ধৰি আপোনালোকে গমো পাইছে যে তেখেতে বহুতো ৰাস্তাৰ আধাৰশিলা স্থাপন কৰি আছে তেখেতে হয়তো এই এই অঞ্চলৰ যে এইটো যে এটা সমস্যা তেখেতে প্ৰতিশ্ৰুতি দিছিল তেখেতে কিন্তু পাহৰি গ'ল তো আমি তেখেতক আজি আপোনালোকৰ নিউজৰ যোগেদি আকৌ আমি তেখেতক আমি মানে দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ বিধায়ক ডাঙৰীয়া লগতে আমাৰ ই এম ডাঙৰীয়া লগতে আমাৰ এম পি ডাঙৰীয়া তিনিজন বিষয়বিলাক আমি এই আপোনালোকৰ নিউজৰ যোগেদি আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ অতি সোনকালে নিৰ্বাচনৰ আগতে আপোনালোকে এই ৰাস্তাৰ কাম কৰক অন্যথা যদি আপোনালোকে নিৰ্বাচনৰ সময়ত যদি ভোট খুজিব আহে কিন্তু এই অঞ্চলৰ ৰাইজে কিন্তু আপোনালোকে ক্ষমা নকৰে বিধায়ক মহোদয় নিজে আশ্বাস দিছিলে আমাৰ দুৰ্গাদাস বড়ো ডাঙৰীয়া যিজন আজি এম পিৰ মানে বি পি এফ দলৰ মানে টিকেটৰ দাবীদাৰ তেখেতেও আশ্বাস দিছে কিন্তু তেখেতে আজি কি মানে কি লৈ ৰাইজৰ ওচৰত আহিব যে এই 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 সমস্যা সমাধান নকৰাকৈ তেখেতে কেনেকৈ ৰাইজৰ ওচৰত আহিব কলাইগাঁৱৰ পৰা পিংকু বৰুৱাৰ ৰিপৰ্ট এনি ভাৰত 24অভিনন্দন আপোনাৰ এজনী ছোৱালী জন্ম হৈছে লাহি পাহি এজনী পৰি আহিলে ঘৰখন উজনি